অঞ্জনাক সুধিম বাৰু। তাৰ আগতে তুমিয়ে কোৱাচোন, কোনে মিছা কথা কোৱাৰ ঢৌ সৃষ্টি কৰিছে? অঞ্জনা আৰু শচীনে। কি? অঁ, সেইবোৰ দেখি শুনি ভাৱ হৈছে ঘৰখনত আৰু কি কি বেমাৰে লগ ল'ব একমাত্ৰ ভগৱানেহে জানে। অঞ্জনাই যেতিয়া মিছা কথা ক'বলৈ ল'লে ঘৰখনত আৰু কিবা ভাল হ'ব বুলি আশা কৰিব পাৰিনে? কি মিছা কথা কৈছে অঞ্জনাই? শচীন অফিচলৈ যোৱা এক মিনিটো নহ'ল, শচীনৰ অফিচৰ মানুহেই ঘৰত উপস্থিত, তেতিয়াও কোনেও সঁচা কথা নক'লে, না অঞ্জনা না শচীন। শচীন অফিচলৈ গৈছে বুলি কিয় মিছা কথা ক'লে? নিশ্চয় কিবা এটা কাৰণ আছে। শচীন অফিচলৈ গ'ল বুলি অঞ্জনাই মোক মিছা কথা কৈছে? যদি বিশ্বাস হোৱা নাই যোৱা সোধাগৈ। ঠিক আছে, মই আপোনাক জনাই আছো। কি হ'ল অঞ্জনা, তুমি বোলে বৌক কিবা মিছা কথা কৈছা? কিয় মিছা কথা ক'ব লগা হ'ল? তাকো শচীনৰ কথালৈ, সি অফিচলৈ অহা যোৱা কথাটোক লৈ তুমি বাৰু বৌক মিছা কথা ক'ব লাগেনে? আপোনাক নিশ্চয় বাইদেউয়ে কৈছে? অঁ কৈছে, তেওঁ মনত বৰ কষ্ট পাইছে। আচলতে কথাটো কি কোৱাচোন? তেওঁ মনত কষ্ট পোৱাৰ আগতে এবাৰ ভাবি চাব লাগে যে তেওঁক আজি আমি কিয় মিছা কথা ক'ব লগা হ'ল। কিয় ক'ব লগা হ'ল? কিয়তো আপুনিও জানে। তাৰমানে সিহঁতৰ ঘৰৰ পৰা আকৌ কিবা খবৰ আহিছে নেকি? বৰমা, বৰমা, তুমি আকৌ এইবোৰ কি নাটক সৃষ্টি কৰিছা? নাটক তোহঁতে কৰিছনে মই কৰিছো? ডেফিনেটলি তুমি কৰিছা। কি কৰিলো মই? প্ৰত্যেকটো কথা তোমাক সুধি কৰিব লাগিব বুলি কিবা কথা আছে নেকি? নাই, কিন্তু সোধাৰ পিছত মিছা কথা কোৱাৰ অভ্যাস এইখন ঘৰত আগতে নাছিল। তুমি এবাৰ ভাবি চাইছানে এই অভ্যাসবোৰ কিয় গঢ়ি উঠিছে? বেলেগ কাৰণ আৰু কি, মই কোৱা ভাল কথাবোৰ তোহঁতৰ কাণত হুলে মিধানি পিন্ধিছে, সেইকাৰণে মোৰ পৰা কথাবোৰ লুকুৱাইছ? মোৰ কি বুজিবলৈ আৰু বাকী আছে? যদি বুজি পাইছাই তেতিয়াহ'লে কথাবোৰ মানি ল'লোৱা কিয়? এইবোৰ কি কৰি আছা? মায়ে মিছা কথা কৈছে বুলি দেউতাক কৈছা, বৰদেউতাক কৈছা, এইবোৰ তুমি কি ভাল কাম কৰিছা? শচীন, মোৰ কামৰ ভাল বেয়া হিচাপ কৰিবলৈ তোৰ ইমান বয়স হোৱা নাই, তই মোক আৰু একটা কথাও নকবি। বিশাল, কোৱা। কিবা এটা হৈছে। কি হৈছে? শচীনে বৰকৈ চিঞৰ বাখৰ কৰিছে, কাৰোবাৰ লগত কিবা লাগিছে নেকি? যি হয় হৈ থাকক, মই এইবোৰ মাজত সোমাবলৈ নাই। ঠিক আছে বাৰু, সোমাব নালাগে, অন্ততঃ চাইটো আহা কি হৈছে। চাই অহা মানে এইবোৰ মাজত সোমোৱা? মোৰ সোমাবলৈ ইচ্ছা নাই, চাবলৈ ইচ্ছা নাই। মই এইখন ঘৰত অহাৰ পাছতে এই খেলি মেলিবোৰ হৈছে নহয়। খেলি মেলি কৰোঁ বুলি ভাবিলে খেলি মেলি হ'বই, কিন্তু আৰম্ভণিটো মোৰ পৰাই হৈছে। তেনেহ'লে এতিয়া কি কৰিবা? খেলি মেলিবোৰ শেষ কৰিবৰ কাৰণে ঘৰ এৰি গুচি যাবা? কিয়নো খং কৰিছা? সেইকাৰণে কথাবোৰ কওঁতে অলপ চাই চিতি ক'ব লাগে, যেতিয়াই যি টি কথা কৈ দিব নালাগে নহয়। হ'ব দিয়া, আজিৰ পৰা নকম। ইমান দিনে আপোনাৰ কথাবোৰে মোক দুখ দিছিল, কিন্তু আজি মই আপোনাক বেয়া পাইছোঁ বাইদেউ। মই অঞ্জনক কথাবোৰ কৈ দিয়াৰ বাবে? ক'ব লগা কথা হ'লে মই আপোনাক নিশ্চয় নোকোৱাকৈ নাথাকিলোহেঁতেন। মোৰ পৰা লুকুৱাবলগীয়াকৈ কি ইমান ডাঙৰ কথা থাকিব পাৰে? কথা ডাঙৰেই হওক বা সৰুৱেই হওক, যিটো কথা আপুনি বুজি নাপায় বা বুজিবলৈ চেষ্টা নকৰে সেইটো কথা আপোনাক কোৱা মানে গণ্ডগোল লগা নহয় জানো? অ', তাৰমানে মই গণ্ডগোল লগোৱা মানুহ? মই বুজি নোপোৱাৰ কাৰণে গণ্ডগোল লাগিব পাৰে বুলি কৈছোঁ বাইদেউ। বুজিলোঁ, এই গোটেই কথাটো গায়ত্ৰী ঘৰৰ লগত জড়িত থকা কথা ন? এইবাৰ আকৌ কি অঘটন ঘটিল কচোন শুনো। মই আপোনাক স্পষ্টকৈ কওঁ শুনক বাইদেউ, কাকলিয়ে ভৰি দুখুৱা বা এইবোৰ ঘটনাৰ আচল কাৰণটোনো কি জানিবৰ কাৰণে শচীনে গায়ত্ৰীৰ ঘৰলৈ যাবলৈ ওলাইছিল। দেউতাকে বাধা দিলে, সি যেতিয়া মোৰ লগত আহি কথাটো আলোচনা কৰিলে তেতিয়া ময়ো ভাবিলোঁ যে এবাৰ খবৰটো লৈ অহা ভাল হ'ব, আৰু অথনি সি তালৈকে গৈছিল। আপুনি যিহেতু কথাবোৰ শুনিলে হুলস্থুল লগাব, সেইকাৰণে আপোনাক কোৱা নাই, আৰু আপুনি সেই কথাটোকে লৈ। তাৰমানে তুমি অঞ্জনক নজনোৱাকৈ শচীনক তালৈ পঠিয়াইছিলা? মই ভাবিছিলোঁ অকল তুমি মোকহে ফাঁকি মাৰিছিলা, পিছে নহয় তুমি অঞ্জনকো ফাঁকি মাৰিছা। ঘৰখনত যেতিয়া ফাঁকি আৰম্ভ হ'ল আৰু আশা কৰি লাভ নাই, সকলো শেষ হৈ গ'ল, এনেইনো শচীনৰ অফিচৰ মানুহ আহি ঘৰ ওলাইহিনে, আৰু দুদিন পিছত দেখিবা বোলে ইকবাল ইয়ে চব খেলি মেলি কৰি দিছে। ইয়াক মই মণি, মণি,
কি হয়েছে আপনার? হেৰি হেৰি কি হয়েছে আপনার? কোক না ইকবাল, তোক মই এইটো লোৱা, ফোন এটাকে কৰি লোৱা। নালাগে দিয়া। কিয়? নিজকে অলপ কঠোৰ কৰিবলৈ চেষ্টা কৰিছো। মোৰ মনটোক এতিয়া কঠোৰ কৰাৰ ওপৰত বহুত কথা নিৰ্ভৰ কৰি আছে, গতিকে মই যদি দুৰ্বল হৈ যাওঁ কেনেকৈ হ'ব কোৱাচোন। আইনা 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 মৰমে কৈ